নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল মই গাৰ্গী শইকীয়া হাজৰিকা আহি আছো মোৰ পাকঘৰলৈ আহকচোন আজি মই মোৰ পাকঘৰলৈ যাওঁ নতুন ৰেচিপি এটা লৈ আহিছো এয়া মই মটৰ কেঁচা মটৰ লৈছো এবাটি পিছি লৈছো এয়া মিক্সিত পিছি লৈছো এয়া গাজৰ কেঁচা ধনিয়া কেঁচা জলকীয়া আৰু কেঁচা পিয়াজ এয়া লৈছো गाजर खिनी आपुनार मैं ग्रेट कोरी लम ग्रेटारत ग्रेट कोरी लम गाजर खिनी धनिया खिनी मिहिका कुटी लम पियाजो पातल पातल कोई दीघल कोई काटी लम या गाजर खिनी ग्रेट कोरी लैसो या पियाज देखिसे दीघल दीघल के काटी लैसो जलकियाओ कुटी लैसो पीस पीस कोरी कुटी लैसो जलकिया आरो केसा धनिया मिहिका कुटी लैसो या मैं बाटित 2 চামচ বেসন লইছো আৰু এয়া মটৰৰ পেষ্ট খিনি ইয়াত দিছো এয়া মটৰৰ পেষ্ট দিছো 2 চামচ আৰু লুকি থোৱা গাজৰ খিনি দিছো জলকীয়া কুটি লোৱা গাজৰ খিনি জলকীয়া খিনি আৰু কুটি লোৱা পিয়াজ খিনি লগতে দিছো দি পেলাই এখিনি ধুনিয়াকে হানিছো या हकलुकनी मिहले करिसु एतिया हुआद अनुखरि या निमख दिसु आपनाको निज हुआद अनुखरि निमखটো दिबो किसमाने হয়তো বেছিকেও খায় किसमाने কমকে খায় নিজ हुआद अनुखरि दिबो आरो या মই সাত মছলা অলপ দিसु या সাত মছলা দিसु या या হকলুকनी মিহলে কৰি দিব মিলাই লৈছো সম্পূর্ণকে গোটেখিনি মিলাই লৈছো লৈ পেলাই ইয়াত অলপ পানী দিম এ মিলাই লৈছো কারণ বেছি ডাঠ হৈ আছে শুকান হৈ আছে সেইকাৰণে অলপ পানী দিছো এয়া পানী দি ধুনীয়াকে মিলাই লৈছো या पेस्ट केसा मटर लगत बेसनर पेस्ट बनाई लैसो এতিয়া তেল গৰম হৈছে এই কেৰাহিত মই এটা এটা কৈ বড়ি বনাই ইয়া দিছো আপোনাকে যদি মোৰ নতুন কৈ চাইছে মোৰ এই ৰেচিপি যদি ভাল পায় লাইক কমেন্ট আৰু शेयर करिब आरो सबस्क्राइब करिबले नापाहरिब सबस्क्राइब करते काखत एटा आइकन बेल आछे आइकन बेलटो बजाय दिब तेतिया मोर नतुन नतुन रेसिपि आपनालके पाइ थाकिब एया बनाय आसु खाबले बर टेस्टी हय केसा मटर मा ठंडा दिनत बेसी ভাল लागे আপোনাকৰ নিজৰ সোৱাদত মানে কিছুমানে জলকিয়াটো কমকে খায় জলাটো কমকে দিব পাৰে কিছুমানে বেছিকে খায় বেছিকেও দিব পাৰে মই মান বেছি নাই দিয়া খাব পৰাকৈ দিছো এয়া লুটিয়াই দিছো এ ৰঙচুৱা হৈ গৈছে দেখিছে নিশ্চয় এখিনি ৰঙচুৱা হৈ গৈছে হৈছেগে আৰু ভিতৰটো জল মই গ্যাসটো খালি কমাই লৈছো তেতিয়া ভিতৰটো ধুনিয়াকৈ হিজিব এয়া মই এটা নমাই দিম তেলটো খালি ভালকৈ গৰম হ'ব দিব ৰিফাইন তেলত ভাজিব তেলটো গৰম হ'লে তেতিয়া সেন্টটো ভাল আহিব তেলটো হৰকে দিলে ভাল হয় মই খালি ইমান বেছি তেল দিয়া নাই অলপ তেলতে ভাজিছো এখানে কম কমকৈ ভাজিছো একেলগে বহুত দি দিয়া নাই কেঁচা মটৰৰ পকোৰা খাই চাবচোন কেনেকুৱা পায় নিজে ঘৰতে বনায় হয়তো ভাল পাব পাৰে আমি ভাল পাওঁ খাই চাহৰ লগত খুব ভাল লাগে খাই এখানে বনোৱা হৈছে আৰু আপোনালোকও বনাব চেষ্টা কৰিব পাৰিব বনাবলৈ একেবাৰে সহজ কিছুমান লৰা চলিয়ে সবজি খাব টান পায় মটৰ চটৰ খাব টান পায় তেওঁলোকক এনেকৈ কৰি আপুনি মটৰ পেষ্ট বনাই পকৰি বনাই খাব পাৰিব শৰীৰৰ কাৰণে মটৰটোৰ প্ৰয়োজন কেঁচা মটৰ ভাল প্ৰটিনটো আছে সৰুৰ চলিক কিছুমানে বেয়া পায় মটৰৰ গোন্ধ এটা ওলাই কাৰণে কিন্তু আপুনি পকৰা বনাই দিলে নিশ্চয় খাব মচমচীয়া হ'লে বৰ টেষ্টি হয় সেইকাৰণে গেছটো কম কৰি ল'ব সিমত দি গেছটো সিমত দি পেলাই ভাজিব তেতিয়া মচমচীয়া হ'ব ভিতৰটো সিজি যাব ডাঙৰ হলে মান মচমচীয়া নহব আপোনাৰ টাইমও লাগিব সৰু সৰু কৰিব সৰু সৰু কৰিলে খাবলৈ টেষ্ট হয় এয়া সকচন সিজিছেন ভিতৰটো ভালো লাগিছে কালাৰটো ধুনিয়া আহিছে কিছুমানে হয়তো হালধি দিব পাৰে মই কিন্তু হালধি নিদু বেচনৰ পকৰাত হালধি নিদু মানে হালধি দিয়ে মই হালধি নিদু या होय আছে পুরা উতলি আছে তেলত ইয়া হৈ গৈছে আলা বাকি আছে আৰু মই কমকে ভাজিছো তেলটো কমকে দি পেলাই ভাজিছো একেবাৰে হৰকে দিয়া নাই কাৰণ তেল বহুত লাগে সেইটো কাৰণে তেলটো কম তেলতে ভাজিবলৈ চেষ্টা কৰিছো সুমাকো আপোনালোকে মোৰ পাকঘৰত আহিলে বিভিন্ন ধৰণৰ ৰেচিপি পাই থাকিব লাইক কৰিব আৰু যদি ভাল পায় নিজে বনাই খাই ভাল পায় কমেন্ট পাছ কৰিব আৰু সাবস্ক্ৰাইব কৰিব কাষত এটা আইকন বেল আছে আইকন বেলটো বজাই দিব এয়া মটৰৰ কেঁচা মটৰৰ পেষ্টৰ পকৰা ৰেডি হৈ গ'ল চাটনিৰ লগত খাব পৰিবেশন কৰিব পাৰিব গৰমে পৰিবেশন কৰিব পাৰিব ইয়াৰ চাটনি দিছো চাটনি আপোনাৰ পদিনাৰ চাটনি লগত দিছো ইয়াক পৰিবেশন কৰিব পাৰিব কেনেকুৱা পালে আপোনালোকে জনালে ভাল পাম মই আকৌ আহি থাকিম বেলেগ ৰেচিপি লৈ নিশ্চয় চাব বুলি আশা কৰিলো মোৰ পাকঘৰলৈ আকৌ এটা ৰেচিপি লৈ আহি আছো মই কাইলৈ নতুন এটা ৰেচিপি লৈ আহি আছো আপোনালোকে চাবলৈ নাপাহৰিব ভাল লাগিলে লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰে জানো